অসমৰ মায়াময় ছয়াময় ৰূপ, নৈশৰ কি সৌন্দৰ্যৰ পূৰ্বক, ফুলে ফলে ভৰা আৰু মাটি বাইক গছ, এয়া চালে মন হয় উৎস। গাঁৱৰ লাৱণ্য অজীৱতা সদায় দৰ্পণে চকু আৰু মন চুই যায়। অবাৰিষাত ঘাট পথ খা খা কৰে, গ্ৰীষ্ম তাপত গছ গছনি পৰি মৰে। আকাশত সুস্ম ডাৱৰ শেষ হৈ বৃষ্টিপাত মচুল ধাৰাই, পথাৰে পথাৰে সোণালী শস্য ধান, কৃষকৰ মুখত ফুটে হাঁহিৰ এক ভান। আঘোণৰ মায়াময় সূৰ্যৰ কিৰণ, নীলা আকাশত ক্ষেমন্ত ঋতু ঘৰ বান্ধে মনে। আঘোণৰ সন্ধিয়াত শীত থাকে ম্লান, ৰিক্ত ক্লান্ত মন চাই থাকে ঋতুৰজা পাণ।